জুবিন দা আমাৰ মাজত নাই এই কথাষাৰ মানি ল'ব নাই পৰা এনেকুৱা অনুভৱ কৰিছো যে কথাটো মিছা ৰাতিপুৱাৰ পৰা মই বৰ্তমান অসমত নাই মই ৰাতিপুৱাৰ পৰা মই আছো বম্বেত ইমান ইয়াত এন্ধাৰ হৈ আহিছে ইমান বৰষুণ কিবা এনেকুৱা অনুভৱ কৰিছো যে কিবা প্ৰকৃতিও যেন কান্দিছে নেকি তেখেতৰ মৃত্যুত অসমত নাই ভাৰততে নাই বিদেশত তেখেতৰ মৃত্যু হ'ল কেনেকৈ মানি লওঁ অনুভৱ কৰোঁ বহুত কথাই অনুভৱ কৰোঁ সকলো কথা ক'ব নোৱাৰোঁ কিন্তু এই ধৰণৰ মই ভিডিঅ' কেতিয়াও কৰি পোৱা নাই আজি প্ৰথম কৰিছোঁ নাজানো মই বহুত অকলশৰীয়া অনুভৱ কৰিছোঁ ইফালে গৈছোঁ সিফালে গৈছোঁ কি কৰোঁ কি নকৰোঁ লাগি গৈছে লগালগ ফ্লাইটত বুক কৰিবলৈ চাইছোঁ ফ্লাইটবিলাক বুক হৈ গ'ল চব অসমৰ ফ্লাইটবিলাক বুক হৈ গ'ল কিবাকে এখন পালোঁ সেইখন 11 ঘণ্টা লিঅ'ভাৰ আছে ৰাতিপুৱা লেণ্ড কৰিমগৈ কাইলৈ এনেকুৱা লাগিছে যেন ইয়াত থকা প্ৰতিজন অসমীয়াই যেন বুক কৰিছে সকলোৱে যেন জুবিনদাক শেষৰ বাবে এবাৰ চাব বিচাৰিছে গৌৰীবাবু যদি লগত থকা হ'লে হয়তো কিজানি নাজানো বহুত কথা মনলৈ আহিছে মোৰ আমাৰ অসমৰ যাক আমি নিজৰ বুলি ক'ব পাৰোঁ সেইজন নাইকিয়া হৈ গ'ল বহুত কথা মনত চলি আছে মই একো বুজিব পৰা নাই ইয়াত মই অকলে আছোঁ মই একদম মোৰ একো ভাল লগা নাই মই জানো প্ৰতিজন অসমীয়া আজি কান্দিছে প্ৰতিজন অসমীয়াৰ আবেগ প্ৰতিজন অসমীয়াৰ স্বাভিমান প্ৰতিজন অসমীয়াৰ গৌৰৱ আছিল তেখেত আছিল বুলি ক'ব নাই পৰা মই ক'বলৈ আছিল বুলি মই কি নকৰোঁ বুলি ভাবি মই এই ভিডিঅ'টোকে কৰি পেলালোঁ এনেকুৱা লাগিছে আপোনালোকৰ সৈতে মই দুখটো শ্বেয়াৰ কৰোঁ এই দিনটো এদিন হ'লেও আহিলহেঁতেন কিন্তু ইমান সোনকালে আকৌ বুজিব পৰা নাই মই এমাহ আগতে তেখেতৰ সৈতে কথা হৈছিলোঁ তেখেতে কৈছিল আহিবি বহুদিন আমাৰ গান এটা হোৱা নাই গান এটা কৰিম নতুন চিনেমা কৰিম মিছন চাইনা 2 কৰিম তোক প্ৰথম চিনটোতে মাৰিম তই মৰি যাবি এইবোৰ কৈছিল মোক কিন্তু মোৰ যোৱা হোৱা নাছিলে মই ইফাল কৰি থাকিলোঁ মোৰ যোৱা হোৱা নাছিলে মই কেলেনো নগ'লোঁ মই তেনেকুৱা অনুভৱ কৰিছোঁ ভালে থাকক বুলি ক'ব নোৱাৰোঁ কাৰণ ভালে থকাটো অসম্ভৱ কথা আজিৰ দিনটোত বুলি নহয় আমাৰ এই যিটো এটা ঠাই তেখেতে লৈছিল আমাৰ হৃদয়ত সেই ঠাইখন সদায় খালী হৈ থাকিব সেই ভয়টো সদায় থাকিব কোনেও পূৰণ কৰিব নোৱাৰে কাৰণ আমি সৰুৰে পৰা তেখেতৰ আমাৰ হাঁহি কান্দোন আমাৰ সুখ দুখৰ লগৰী আছিল তেখেত কাৰণ তেখেতৰ প্ৰতিটো চিটুৱেশ্যনত তেখেতৰ গীত আমি শুনো প্ৰতিটো চিটুৱেশ্যন আৰু তেখেতক আমি লগ পাইছোঁ হি ৱাজ দ্য লিভিং লেজেণ্ড ফৰ আছ ফৰ দিছ জেনেৰেশ্যন জুবিন দা আপুনি ভালে থাকক